হেল্ল' ভিউৰ্ছ হাউ আৰ ইউ অল ৱেলকাম টু ইউৰ ফেভৰেট চেনেল জিকে পাৰফেক্ট আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম আহোম ডাইনেষ্টিৰ ওপৰত আৰু এই ভিডিঅ'টো হ'ল আহোম ডাইনেষ্টিৰ নাম্বাৰ ফ'ৰ পাৰ্ট অলৰেডি আমি আহোম ডাইনেষ্টিৰ ওপৰত কেইবাটাও ভিডিঅ' বনাইছোঁ যদিহে তোমালোকে আমাৰ আগৰ ভিডিঅ'বোৰ মিছ কৰিছা তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ চাব পাৰা আৰু তেনেহ'লে ব'লা আজিৰে ভিডিঅ'টো আৰম্ভ কৰোঁ আহোম ডাইনেষ্টি পাৰ্ট ফ'ৰ আজি আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল হুইটছ আহোম কিং ৱাজ দ্য ফাৰ্ষ্ট হু অফিচিয়েলি টুক এণ্ড এনাউন্স হিন্দুইজিম এজ ইজ ৰিলিজিয়ন কোনজন আহোম ৰজাই প্ৰথমে হিন্দু ধৰ্ম আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি জয়ধজ সিংহ আৰু এইখিনিতে এটা ইম্পৰ্টেণ্ট নোট আছে চুহুংবুং আছিল প্ৰথম যিজনে হিন্দু টাইটেল স্বৰ্গনায়ণ উপাৰিটো লৈছিল কিন্তু তেওঁ হিন্দু ধৰ্ম লোৱা নাছিল কুৱেশ্যন নম্বৰ টু দ্য ফাৰ্ষ্ট বেটেল ফ বাই আহোমছ এগেইনষ্ট মোগল ৱাজ আহোম আৰু মোগলৰ মাজত হোৱা প্ৰথম যুদ্ধখনৰ নাম কি আছিল আৰু ইয়াৰ আঞ্চাৰটো হ'ব অপশ্যন এ ভৰালী কুৱেশ্যন নম্বৰ থ্ৰী মেজৰ পাৰ্ট অৱ দ্য কছাৰী কিংডম ৱাজ অকুপাইড বাই দ্য আহোমছ ডিউৰিং দ্য ৰেইন অফ হুইটছ অফ দ্য ফলয়িং তলৰ কোনজনৰ শাসনকালত আহোমসকলে কছাৰীসকলৰ মুখ্য অংশ দখল কৰিছিল আৰু ইয়াৰ আঞ্চাৰটো হ'ব অপশ্যন চি চুহুংমুং কুৱেশ্যন নম্বৰ ফ'ৰ হুইটছ আহোম কিং চিফটেড কেপিটেল ফ্ৰম গড়গাঁও টু ৰংপুৰ কোনজন আহোম ৰজাই ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰ কৰিছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি ৰুদ্ৰসিংহ কুৱেশ্যন নম্বৰ ফাইভ মূলা গাভৰু হু ফাইট এগেইনষ্ট তুৰবাক ৱাজ দ্য ডটাৰ অফ হুইটছ আহোম কিং মূলা গাভৰু কোনজন আহোম ৰজাৰ জীয়ৰী আছিল যিয়ে তুৰবাকুৰ বিৰুদ্ধে যুদ্ধ কৰিছিল আৰু ইয়াৰ আনচাৰটো হ'ব ছুপিম্ফা মূলা গাভৰু আছিল আহোম সেনাপতি ফাৰ্চেংমুং বৰগোহাঁইৰ পত্নী আৰু তেওঁৰ তুৰবাকৰ দ্বিতীয় যুদ্ধ সাহসিকতাৰে যুঁজিছিল কুৱেশ্যন নম্বৰ ছিক্স আহোম ইনিচিয়েলি কল দিয়েৰ কিংডম প্ৰথম অৱস্থাত আহোমসকলে তেওঁলোকৰ সাম্ৰাজ্যক কি বুলি অভিহিত কৰিছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ মংডান চোন খাম কুৱেশ্যন নম্বৰ ছেভেন বুঢ়াগোহাঁই এণ্ড বৰগোহাঁই প'ষ্ট ৱে ক্ৰিয়েটেড বাই হুইটছ আহোম কিং বুঢ়াগোহাঁই আৰু বৰগোহাঁই পদ কোনজন আহোম ৰজাই সৃষ্টি কৰিছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন চি চুকাফা চুহুমুঙে ক্ৰিয়েট কৰিছিল বৰপাত্ৰ গোহাঁই পষ্টু আৰু ৰজা প্ৰতাপ সিংহই ক্ৰিয়েট কৰিছিল বৰবৰুৱা আৰু বৰফুকন কুৱেশ্যন নম্বৰ এইট ইন আহোম ডাইনেষ্টি দ্য চুপ্ৰিটেণ্ডিং অফিচাৰ্ছ ৱেৰ কল্ড আহোমৰ শাসনকালত পৰিচালনা কৰা বিষয়াক কি বোলা হৈছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি বৰুৱা কুৱেশ্যন নম্বৰ নাইন এমং দ্য অফিচাৰ্ছ অফ আহোম কিংডমছ এডমিনিষ্ট্ৰেশ্যন দ্য হায়েষ্ট ৰেংক ৱাজ আহোমৰ দিনত প্ৰশাসনিক বিষয়াসকলৰ মাজত আটাইতকৈ সৰ্বশ্ৰেষ্ঠ পদবী কোনটো আছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ ফুকন কুৱেশ্যন নম্বৰ টেন ইন আহোম কিংডম দ্য কাকতিজ ৱৰ্ক ৱাজ আহোমৰ দিনত কাকতিসকলৰ কাম কি আছিল ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ ৰাইটাৰ্ছ অৱ দ্য অফিচিয়েল ডকুমেণ্টছ বিভাগীয় নথি পত্ৰসমূহৰ লেখক কুৱেশ্যন নম্বৰ ইলেভেন ইন আহোম কিংডম দ্য কটকিজ ৱৰ্ক ৱাজ আহোমৰ দিনত কটকীসকলৰ কাম কি আছিল আৰু আনচাৰটো হ'ব অপশ্যন বি ডিল উইথ ফৰেন কাণ্ট্ৰিজ এণ্ড হিল ট্ৰাইব বৈদেশিক ৰাষ্ট্ৰ আৰু পাহাৰীয়া জনগোষ্ঠীৰ লগত চুক্তি কৰা কুৱেশ্যন নম্বৰ টুৱেলভ ইন আহোম কিংডম দ্য ডলইজ ৱৰ্ক ৱাজ আহোমৰ দিনত দলৈসকলৰ কাম কি আছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন চি এক্সপাউণ্ডেড এষ্ট্ৰলজি এণ্ড ডিটাৰমাইণ্ড অস্পিচিয়াছ টাইম এণ্ড ডে'ট ফৰ এনি ইম্পৰ্টেণ্ট ইভেণ্ট এণ্ড আণ্ডাৰটেকিংছ জ্যোতিষশাস্ত্ৰ পুংখানুপুংখভাৱে ব্যাখ্যা কৰা আৰু কল্যাণমূলক সময় আৰু তাৰিখ নিৰ্ধাৰণ কৰা কুৱেশ্যন নম্বৰ থাৰ্টিন হু ৰিকগনাইজ পাইক ছিষ্টেম ইন ছিক্সটিন হাণ্ড্ৰেড এইট ষোল্লশ আঠ খ্রিস্টাব্দত কোনে পুনরায় পাইক পথা সংগঠিত করেছিল আর ইয়ার আনসার হব অপশন এ মমিতামুলি বরবর কোয়েশন নম্বর ফরটিন এট ফার্স্ট হাউ মেনি পাইক টুগেডার টু ফর্ম এ গোট প্রথমে কিমানজন পাইকে একটা গোট গঠন করেছিল আর ইয়ার আনসারটা হব অপশন বি ফোর চারিজন কুয়েশন নম্বর ফিফটিন উইথস আহোম কিং ম্যারি দ্য ছিষ্টাৰ অফ কমতা কিং কমতা ৰজাৰ জীয়ৰীৰ সৈতে কোনজন আহোম ৰজাৰ বিবাহ সম্পন্ন হৈছিল আৰু ইয়াৰ আঞ্চাৰটো হ'ব অপশ্যন বি সুখাংফা আৰু সুশাংফা আছিল আহোমসকলৰ চাৰি নম্বৰ ৰজা আৰু তেওঁ কমতাৰ ৰজা প্ৰতাপ ধ্বজৰ সৈতে এখন যুদ্ধত অৱতীৰ্ণ হৈছিল আৰু এই যুদ্ধখনৰ কোনো ফলাফল নোলাল অৱশেষত তেওঁলোকে যুদ্ধ বিৰতি ঘোষণা কৰে আৰু সুখাংফাই প্ৰতাপ ধ্বজৰ ভগ্নী ৰজনীৰ লগত বিবাহ সম্পন্ন কৰে কুৱেশ্যন নম্বৰ ছিক্সটিন হুৱেন চুকাফা ডে'ৰ আসাম দিৱস চেলিব্ৰেটেড ইন আছাম চুকাফা দিৱস বা অসম দিৱস অসমত কেতিয়া উদযাপন কৰা হয় আৰু এই আনচাৰটো হ'ব অপশ্যন বি ছেকেণ্ড ডিচেম্বৰ বা দুই ডিচেম্বৰ আৰু প্ৰথমে চুকাফা দিৱস হিচাপে এই দিৱসটো উদযাপন কৰা হৈছিল কিন্তু নাইণ্টিন নাইণ্টি ছিক্স ছিক্সৰ পৰা দুই ডিচেম্বৰটো চুকাফাই পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰাৰ স্মৃতি হিচাপে এটা উল্লেখযোগ্য দিন হিচাপে এইটো অসম দিৱস হিচাপে উদযাপন কৰা হয় কুৱেশ্যন নম্বৰ ছেভেনটিন হু ডিফিটেড দ্য মোগলছ ছেভেনটিন টাইমছ ইন বেটেল মোগলক সোতৰবাৰ কোনে যুদ্ধত পৰাস্ত কৰিছিল ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি আহোম কুৱেশ্যন নম্বৰ এইটিন দ্য ফাৰ্ষ্ট বাৰুিজ ইনভেজিয়ন ইন আহোম টু প্লেচ আহোমসকলক বাৰ্মিছসকলে প্ৰথমে কেতিয়া আক্ৰমণ কৰিছিল ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ টুৱেণ্টি চেভেন মাৰ্চ এইটিন হাণ্ড্ৰেড ছেভেণ্টিন আৰু বাৰ্মিছ ইংৰেজিয়ান হৈছিল টুৱেণ্টি ছেভেন মাৰ্চ এইটিন হাণ্ড্ৰেড ছেভেণ্টিন আৰু ইয়াৰ প্লেচ আছিল ঘীৰাধাৰী কুৱেশ্যন নম্বৰ নাইনটিন ৱেন ডিড বেটেল অফ চৰাইঘাট টু প্লেচ শৰাইঘাটৰ যুদ্ধ কেতিয়া হৈছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন বি ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱান অৰ্থাৎ ষোল্লশ এসত্তৰ খ্ৰীষ্টাব্দত কুৱেচন নম্বৰ টুৱেণ্টি ল'ৰা ৰজা অ ৰত্নধ সিংহ টাই আহোম নেম ৱাজ লৰা ৰজা বা ৰত্নধজ সিংহৰ টাই আহোম নামটো কি আছিল আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন চি চুলিক্ফা আৰু আহোম ডাইনেষ্টি পাৰ্ট ফ'ৰ ইমানতে অন্ত পৰিল তোমালোকে আগৰ ভিডিঅ'লৈ অপেক্ষা কৰা যদিহে ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰা শ্বেয়াৰ কৰা আৰু আমাক কমেণ্ট কৰি জনোৱা আগলৈ আৰু তোমালোকে কেনেকুৱা টপিকৰ ওপৰত কুৱেশ্যন বিচাৰা যিসকলে আজি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰি আছে তোমালোকে সোনকালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ বেলাইকণটো প্ৰেছ কৰিব নাপাহৰিবা তোমালোকে আমাক ফেচবুক আৰু টেলিগ্ৰামতো ফ'ল' কৰিব পাৰা থেংক ইউ থেংক্স ফৰ ৱাটিং